মই জুবিন গাৰ্গে কৈছোঁ, অনুগ্ৰহ কৰি মোক লৈ অযথা বিতৰ্ক নকৰিব। অনুগ্ৰহ কৰি মোৰ কথাবিলাকত আৰু ৰহণ নাসানিব। মোক জীয়াই থাকিবলৈ দিয়ক, মোক উশাহ ল'বলৈ দিয়ক, হেঁপাহ পলুৱাই শুবলৈ দিয়ক। আজি অন্তত হেঁপাহ পলুৱাই শুবলৈ দিয়ক। মই সঁচাই ভাগৰিছোঁ, কিজানি জীৱনো হেৰুৱাইছোঁ। তথাপি এটাই অনুৰোধ, অযথা বিতৰ্ক নকৰিব প্লিজ। যদি কথা পাতে তেন্তে মোৰ কৰণীয়খিনিৰ বিষয়ে পাতক। এই যে ক্ৰমশ মৰিব ধৰা সংস্কৃতিক ধৰি ৰাখিবলৈ আপ্ৰাণ চেষ্টা কৰিছিলোঁ, সকলো বিসৰ্জন দি এই যে উভতি আহিছিলোঁ ঘৰখনলৈ, আমাৰ মানুহখিনিৰ বাবে, আমাৰ উঠি অহা ল'ৰা ছোৱালীখিনিৰ বাবে, আৰু নতুন ৰূপেৰে সযতনে যে সজাইছিলোঁ হেৰাই যাবলৈ ধৰা জাতিটোৰ কথাবোৰ, সেইবোৰ পাতক। কিন্তু অনুগ্ৰহ কৰি অযথা বিতৰ্ক নকৰিব। বিশেষ একো স্বীকৃতি নাপালেও প্ৰায় সকলোখিনিয়েই যে কৰিলোঁ। গান গালোঁ, কবিতা পঢ়িলোঁ, চিনেমা কৰিলোঁ, আন্দোলন কৰিলোঁ। যেই যি কয় সৰু ল'ৰাৰ দৰে কেতিয়াও না নকলোঁ। লোকঢাক নোহোৱাকৈ পোনচাতেই সকলোখিনি কলোঁ। আৰু যে অপ্ৰিয় হৈ ক্ষমাও খুজিলোঁ, সেয়া পাতক। কথা পাতক আমাৰ ডেকাচামে গুণগুণোৱা বৰগীতসমূহক লৈ, নামঘোষাক লৈ, লোকগীত বা জিকিৰকে আদি কৰি সকলো যে এতিয়াও সজীৱ হৈ আছে, সেইবোৰ লৈ পাতক। জাতিটোৱে শুদ্ধকৈ আওৰাব পৰাকৈ যিবোৰ গালোঁ, মোৰ বিশ্বাস ই আমাক নতুন প্ৰাণ দিব। বিশ্বাস কৰক, এতিয়া এই সকলোবোৰ জীয়াই থাকিব অন্তত আৰু কেইবাটাও দশক জুৰি। এনেই জানো দেহা ভাঙি অতবোৰ কষ্ট কৰিলোঁ। আপোনাসৱৰ কষ্টখিনিৰ বাবে ময়ো মাহে মাহ ধৰি উজাগৰি থাকিলোঁ, দেহাও ভাঙিলোঁ। অতবোৰ কাম সিমান কম সময়তে কৰিলোঁ, সেয়াও জানো আপোনাসৱৰ বাবে নহয়। গানবোৰেৰে আপোনাসৱৰ সময়ক জীপাল কৰাৰ অপ্ৰাণ চেষ্টা কৰিলোঁ। ধনৰ প্ৰতি মোৰ বিশেষ আকৰ্ষণ নাই। সাঁচতীয়াখিনিও আপোনাৰ দুখৰ সময়ত বিলাই দিলোঁ। সেয়ে এতিয়া শুবৰ সময়ত অন্তত মোক লৈ অভিযোগ নকৰিব। নিজৰ মানুহখিনিৰ অভিযোগ উপদেশখিনি মই মানিব নোৱাৰিলোঁ। কামবোৰৰ তাগিদাত ইতিমধ্যে মই ভীষণ ভাগৰুৱা হৈ গৈছোঁ। ভিতৰি ভিতৰি অকণ দুৰ্বলো। তথাপি জীৱনক লৈ মোৰ বৰ হেঁপাহ। মই এন্ধাৰ হ'ব নোৱাৰোঁ, মই মচিবও নোখোজো একো। মোক অকণ উশাহ ল'বলৈ দিয়ক, মোক পোহৰ হৈ জীয়াবলৈ দিয়ক। বন্ধু জুবিনৰ শোকাবহা মৃত্যুত নয়ন কাশ্যপৰ অনুভৱ।